শিক্ষা বিভাগৰ অধ্যক্ষই। আৰু নকলৰ ক্ষেত্ৰতো বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলিও মন্তব্য প্ৰকাশ কৰিছে অধ্যক্ষগৰাকীয়ে। আৰু প্ৰথমবাৰৰ বাবে শিক্ষাৰ্থীক সাক্ষী কৰি খোলা হ'ল প্ৰশ্ন কাকতৰ পেকেট। আৰু বিগত বৰ্ষতকৈ প্ৰতিটো দিশতে পৰীক্ষা উন্নত হোৱা বুলিও মন্তব্য প্ৰকাশ কৰিছে। আৰু নকল কৰিলে শাস্তিৰ সন্মুখীন হ'ব বুলিও মন্তব্য প্ৰকাশ কৰিছে আৰ চি জৈনে। আৰু এইবাৰ কোনো ধৰণৰ খেলি মেলি হোৱাৰ সম্ভাৱনাও নাই বুলি মন্তব্য প্ৰকাশ কৰিছে। আৰু সকলো পৰীক্ষা কেন্দ্ৰতে সমানেই সুৰক্ষা প্ৰদান কৰা হৈছে বুলিও অধ্যক্ষগৰাকীয়ে জানিবলৈ দিছে। এই মুহূৰ্তত মন্তব্য আছে, আমি সেই মন্তব্য শুনাই লৈছোঁ। মই আৰু আমাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষা আজিৰ পৰা আৰম্ভ হৈছে। মই আৰু আমাৰ মোৰ লগত সেইবাৰ অধ্যক্ষ আছে, আমি চাব আহিছোঁ উলুবাৰী গভৰ্ণমেণ্ট হাইস্কুলত। নিয়াৰিকৈ চলি আছে পৰীক্ষা। আমাৰ মুঠ গোটেই অসমত 860টা চেণ্টাৰ আছে আৰু 358,000 ওপৰ কেণ্ডিডেট আছে। এইবাৰ আমি নতুন এটাই কৰিছোঁ, এনেই বাকী গোটেইখিনি আমাৰ ছিকিউৰিটি মেজাৰ যিখিনি আমাৰ ল'বলগীয়া আছে আমি লৈছোঁ। এইবাৰ আমি যিখিনি প্ৰশ্ন কাকত আছে চৰ্টিং হলত আগতে খোলা যায়, এইবাৰ চৰ্টিং হলৰ বিপৰীতে এক্সাম হলত খোলা হৈছে। তাৰমানে প্ৰত্যেকটা ৰুমত কেণ্ডিডেটৰ সন্মুখত কুৱেশ্যন পেপাৰ খোলা হৈছে যাতে লিকেজৰ বা অন্য কমপ্লেইনৰ কোনো চান্স নাথাকে। সেইকাৰণে এইবাৰ ভাবিছোঁ আৰু অলপ আমি ফ্ৰী এণ্ড ফেয়াৰ কৰিব বুলি হ'ব পাৰিব বুলি ভাবিছোঁ। বেছি নিয়াৰিকৈ আমি কৰিব পাৰিম বুলি ভাবিছোঁ গোটেই পৰীক্ষাটো। আৰু গোটেই অসমত আজি বিভিন্ন জেগাত এতিয়ালৈকে যিখিনি খবৰ পাইছোঁ আমাৰ নিয়াৰিকৈ চলি আছে। এতিয়ালৈকেতো মানে আপোনালোকৰ সকলোৰে সহযোগ আছিল, সকলো ৰাইজৰ সহযোগ, আমাৰ শিক্ষাগুৰুসকলৰ সহযোগ, প্ৰত্যেককেইজনৰ সহায় সহযোগে তাত পৰীক্ষা বৰ নিয়াৰিকৈ আৰম্ভ হৈছে। আৰু এতিয়ালৈকে অসমৰ পৰা আমি কোনো ধৰণৰ তেনেকুৱা খবৰ পোৱা নাই। আৰু নতুনকৈ যিটো নিয়ম কৰিলোঁ আমি ছাত্ৰ ছাত্ৰীৰ সন্মুখত খুলিব লাগে, তাত এতিয়া উলুবাৰী হায়াৰ ছেকেণ্ডেৰী টিচাৰসকলে আমাক জনাইছে যে ছাত্ৰ ছাত্ৰীসকলে বেছি সন্তোষিত হৈছে সেইটো তেওঁলোকৰ সন্মুখত খোলাৰ কাৰণে। সেইকাৰণে আমাৰ সেইটো নিয়মো এবাৰ আমাৰ যিটো আমাৰ বেমেজালি যেতিয়া হয় সেইটোৰ পৰা ৰক্ষা পৰিছে। আৰু যিটো আমি নতুন নিয়ম কৰিছোঁ যে আমি অতি বেছি 3 বছৰলৈকেও আমি নিলম্বন কৰিব পাৰোঁ, আমাৰ এটা কমিটি থাকিব, সেই কমিটিয়ে সিদ্ধান্ত ল'ব যে তেওঁ যিজন পৰীক্ষাৰ্থীক নিলম্বন কৰা হৈছে তেওঁৰ অপৰাধটো কিমান গুৰুতৰ, সেইটোৰ ওপৰত নিৰ্ভৰ কৰি অতি বেছি 3 বছৰলৈকে নিলম্বন কৰা হ'ব। সেই ব্যৱস্থাটোৰ জৰিয়তেও আমি যিবিলাক ছাত্ৰ ছাত্ৰীয়ে নকল নকৰাকেই পৰীক্ষাত বহে তেওঁলোকক বহুত সকাহ দিব যে তেওঁলোকে খুব নিষ্ঠাৰে পৰীক্ষা দিব পাৰিব। ইলেক্ট্ৰনিক এনি আইটেম, মোবাইল ফোন, এনি আদাৰ আইটেম, আৰু টুকুৰা কাগজ বেগৰ ভিতৰত চেক কৰিছে, বেগবিলাক যদি কিবা অপত্তজনিক পাইছে তেতিয়া বাহিৰত থৈ দিছে। কিন্তু জেনেৰেল আমি মোবাইল ফোন, ইলেক্ট্ৰনিক গুডছ আৰু যিকোনো টুকুৰা কাগজ বা কিতাপ সেইখিনি আমি এইবাৰ ভিতৰত নিব দিয়া নাই। সেইটো প্ৰত্যেক বছৰে আমাৰ হৈ আছে। কোৰ ছাবজেক্টৰ 5টা আমাৰ 6টা কোৰ ছাবজেক্ট আছে, 6টাৰে কালাৰ বেলেগ বেলেগ থাকে। আৰু যিবিলাক ইলেক্টিভ ছাবজেক্ট আছে তাৰ কালাৰ একে থাকে কিন্তু সকলোৰে চিয়াহী বেলেগ বেলেগকৈ থাকে। গতিকে এইটো আমাৰ প্ৰিকশ্যনেৰী মেজাৰ যাতে বেলেগ কুৱেশ্যন পেপাৰ খুলিব লগা নহয়। আৰু আমাৰ কুৱেশ্যন পেপাৰৰ ছাবজেক্টবিলাক এবাৰ পেকেটৰ ওপৰত আগৰ পৰাই ট্ৰান্সপেৰেণ্ট আছে, গতিকে ছাবজেক্টৰ খেলি মেলি হোৱাৰো কোনো চান্স নাই। আমাৰ ইচ্ছা হ'ল যে আমাৰ 860টা চেণ্টাৰ আছে তাত সকলোতে সমান এটা আমাৰ পৰিস্থিতি হওক, স্পৰ্শকাতৰ আজি এটা যোৱা বছৰ যদি কোনোবা এটা বেয়া চেণ্টাৰ আছিল য'ত বেছি নকলেছে, এইবছৰ তাতে নহ'ব পাৰে, বেলেগ এটা ঠাইত হ'ব পাৰে। গতিকে সেইধৰণে আমি ছিলেক্ট কৰা নাই। আমাৰ ফালৰ পৰা আমি 860টা চেণ্টাৰত একেধৰণৰ নিৰাপত্তা ব্যৱস্থাটো কৰা হৈছে। কিন্তু DCসকলক আমি অনুৰোধ জনাইছিলোঁ যে যদি তেওঁলোকে ভাবে যে এইবিলাক চেণ্টাৰত বেছি প্ৰিকশ্যনৰ প্ৰয়োজন আছে তেতিয়া তেওঁলোকে কিন্তু আমাৰ ফ্লাইং স্কোৱাড দিছে আৰু সেইবিলাকত যাব।